প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি অসমৰ তেল আৰু গেছ খণ্ডৰ কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰকল্প ৰাট্টৰ নামত উৎসৰ্গা ধেমাজি জিলাৰ কোলাজানত আজি আয়োজিত জনসভাত ধেমাজি অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ উদ্বোধন আৰু শুৱালকুছি অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন প্ৰধানমন্ত্ৰীৰ মাজুলীৰ জেংৰাইমুখত সহজৰ সহদৰ দুহেজাৰ বিছ দুহেজাৰ একৈছ অনুষ্ঠানৰ শুভাৰম্ভ কৰি ৰাজ্যখনত শান্তি সদ্ভাৱনাৰ পৰিৱেশ অটুট ৰখাৰ বাবে জাতি জনগোষ্ঠীৰ প্ৰতিনিধিসকলক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান আৰু ডঃ জ্যোতিপ্ৰসাদ শইকীয়াক বীৰাংগনা সতি সাধনী ৰাজ্যিক বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে নিযুক্তি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ধেমাজিৰ চিলাপথাৰৰ কুলাজানত আয়োজিত এখন জনসভাত ভাগ লৈ তেল আৰু গেছ খণ্ডৰ কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰকল্প ৰাট্টৰ নামত উৎসৰ্গা কৰিব আজি দিনৰ এঘাৰ বজাত এই জনসভাত ভাগ লৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে বঙাইগাঁও শোধনাগৰত থকা ইণ্ডমেক্স ইউনিট মধুবন ডিব্ৰুগড়স্থিত ছেকেণ্ডেৰী টেংক ফাৰ্ম আৰু তিনিচুকীয়া জিলাৰ মাকুমৰ হেবেডা গাঁৱৰ গেছ কম্প্ৰেছাৰ ষ্টেচন ৰাট্টৰ নামত উৎসৰ্গা কৰিব একেটা অনুষ্ঠানতে প্ৰধানমন্ত্ৰীগৰাকীয়ে ধেমাজি অভিযান্ত্ৰিক মহাবিদ্যালয়খন উদ্বোধন কৰাৰ লগতে শুৱালকুছি অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব উল্লেখযোগ্য যে বঙাইগাঁও শোধনাগাৰৰ ইণ্ডমেক্স ইউনিটে অসমত ৰন্ধন গেছৰ যোগান সুনিশ্চিত কৰাৰ লগতে পথৰ অত্যধিক ভিৰ আৰু পৰিৱেশজনিত প্ৰদূষণ হাস কৰিব বুলি আশা কৰা হৈছে এই প্ৰকল্পই দুশ কোটি টকা পৰিবহণ ব্যয় কৰাৰ লগতে এহেজাৰ পাঁচশ পঞ্চাছজন লোকে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে নিযুক্তিৰ সুবিধা লাভ কৰিব আনহাতে ডিব্ৰুগড় জিলাৰ মধুবনৰ ছেকেণ্ডেৰী টেংক ফাৰ্মে খাৰুৱা তেলৰ উৎপাদনৰ সুবিধাৰ্থে অতিৰিক্ত মজুত ভাণ্ডাৰ প্ৰদান কৰিব ইয়াৰ জৰিয়তে পৰিৱেশজনিত সুৰক্ষা বৃদ্ধি হোৱাৰ লগতে খাৰুৱা তেলৰ মজুত ভাণ্ডাৰৰ সুৰক্ষা সুনিশ্চিত হ'ব আনহাতে তিনিচুকীয়া জিলাৰ মাকুমৰ হেবেদা গাঁৱৰ গেছ কম্প্ৰেছাৰ ষ্টেচনে গেছ উত্তোলনৰ সহায়ৰ বাবে আৱশ্যকীয় দহ পোন্ধৰটা কূপৰ সুবিধা দিব কুলাজানৰ জনসভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে অসমৰ ৰাজ্যপাল অধ্যাপক জগদীশ মুখী কেন্দ্ৰীয় তেল প্ৰাকৃতিক গেছ আৰু তীখা দপ্তৰৰ মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা সাংসদ নৱ কুমাৰ শৰণীয়া আৰু আব্দুল খালেকেও অংশগ্ৰহণ কৰিব অসম ভ্ৰমণৰ প্ৰাক্ষণত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমীয়াতে কৰা এটা টুইটত অসমলৈ অহাটো সদায় বিশেষ অনুভৱ বুলি উল্লেখ কৰে তেওঁ লগতে কয় যে ধেমাজিৰ এখন ৰাজহুৱা সভাত মই পুনৰ এবাৰ অসমৰ জনসাধাৰণৰ সৈতে মত বিনিময় কৰাৰ সুযোগ পাম এই অনুষ্ঠানত বিভিন্ন উন্নয়নমূলক কাৰ্যৰ শুভাৰম্ভ কৰা হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি মাজুলীৰ জেংৰাইমুখত সহোদৰ দুহেজাৰ বিশ দুহেজাৰ একৈছ অনুষ্ঠানৰ শুভাৰম্ভ কৰিছে এই উপলক্ষে আয়োজিত অনুষ্ঠানত ৰাজ্যখনৰ ঊনচল্লিছটা জনগোষ্ঠীৰ শিল্পীয়ে অংশগ্ৰহণ কৰে সহোদৰ দুহেজাৰ বিছ দুহেজাৰ একৈছত ভাগ লৈ মুখ্যমন্ত্ৰী সোণোৱালে কয় যে সহোদৰ এটা সাধাৰণ অনুষ্ঠান নহয় বৰঞ্চ ৰাজ্যখনৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত থকা ভাতৃত্ববোধ আৰু সমন্বয়ৰ ভাৱধাৰা উজ্জ্বল ৰূপত প্ৰকাশ কৰা এটা অনুষ্ঠান সহোদৰৰ শক্তি বৃদ্ধি হ'লে অসমৰ শক্তি বৃদ্ধি হ'ব বুলি মত প্ৰকাশ কৰি তেওঁ লগতে ৰাজ্যখনত বিৰাজমান শান্তি সদ্ভাৱনাৰ পৰিৱেশ সদায় অটুট ৰখাৰ বাবে বিভিন্ন জাতি জনগোষ্ঠীৰ প্ৰতিনিধিসকলক আহান জনায় অনুষ্ঠানটোত বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰি বলিউডৰ অভিনেতা বিবেক ওবেৰয়ে মাজুলীলৈ আহি অভিভূত হৈ পৰা বুলি কয় অভিনেতাগৰাকীয়ে লাচিত বৰফুকন বিষয়ক এখন চলচ্চিত্ৰ নিৰ্মাণৰ পৰিকল্পনাৰ কথাও সদৰি কৰে সহদৰ দুহেজাৰ বিছ দুহেজাৰ একৈছ অনুষ্ঠানটোত কেন্দ্ৰীয় খাদ্য সংসাধন দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলী আৰু সাংসদ কামাখ্যা প্ৰসাদ তাছায়ো অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি গড়মূৰত নৱনিৰ্মিত এশখন বিচনাযুক্ত শ্ৰীশ্ৰীপিত্বৰ দেৱগোস্বামী মাজুলী জিলা হাস্পতালখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰি অনুষ্ঠানত শ্ৰীসোণোৱালে কয় যে ৰাজ্য চৰকাৰে মাজুলীবাসীক সকলো ধৰণৰ আধুনিক সা সুবিধা তথা মৰ্যাদা প্ৰদানৰ বাবে নিষ্ঠা সহকাৰে পদক্ষেপ গ্ৰহণ কৰিছে তেওঁ লগতে এই জিলা হাস্পতালখনে মাজুলীবাসীৰ চিকিৎসাৰ ক্ষেত্ৰত থকা দীৰ্ঘদিনীয়া অভাৱো পূৰণ কৰিব বুলি আশা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি মাজুলীৰ ফুলনিত পাঞ্জাৱ নেশ্যনেল বেংকৰ এটা নতুন শাখা আৰু এটা এ টি এম কেন্দ্ৰ আনুষ্ঠানিকভাৱে মুকলি কৰে শ্ৰীসোণোৱালে ৰাজ্য চৰকাৰৰ দুহেজাৰ বিছ দুহেজাৰ একৈশ বৰ্ষৰ অনিৰ্ধাৰিত পুঁজিৰ দহ লাখ টকা ব্যয়েৰে মাজুলীৰ সন্মিলিত সমাজৰ উদ্যোগত নিৰ্মাণ হ'বলগীয়া ভূপেন্দ্ৰ ভৱনৰ আধাৰশিলাও স্থাপন কৰে তেওঁ লগতে অনুসূচিত জাতি কল্যাণ সঞ্চালকালয়ৰ বিশ কোটি চৈধ্য লাখ টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া অনুসূচিত জাতি বহুমুখী প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে এই অনুষ্ঠানতে পঞ্জাৱ নেচনেল বেংকৰ চি এছ আৰ কাৰ্যসূচীৰ অধীনত আগবঢ়োৱা এখন এম্বুলেন্সৰ লগতে মুখ্যমন্ত্ৰীয়ে মাজুলী হাস্পতাললৈ প্ৰদান কৰা দহখন বিছনা দহখন হুইল চেয়াৰ আদি সামগ্ৰীও আনুষ্ঠানিকভাৱে প্ৰদান কৰে শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী অথবা নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব বিশিষ্ট শিক্ষাবিদ গৱেষক সাহিত্যিক ডঃ জ্যোতিপ্ৰসাদ শইকীয়াক ৰাজ্যত নতুনকৈ প্ৰতিষ্ঠা কৰা বীৰাংগনা সতি সাধনী ৰাজ্যিক বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে নিযুক্তি দিয়া হৈছে ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে উপাচাৰ্যগৰাকীক নিযুক্তি দিয়ে বুলি ৰাজ্য চৰকাৰৰ উচ্চ শিক্ষা বিভাগৰ এখন অধিসূচনাত প্ৰকাশ পাইছে উল্লেখযোগ্য যে শিৱসাগৰ জিলাৰ কোঁৱৰপুৰ বলিয়াঘাট নিবাসী ডঃ শইকীয়াই সম্প্ৰতি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সমাজতত্ত্ব বিভাগৰ প্ৰাধ্যাপক তথা ডঃ ভূপেন হাজৰিকা পৰিৱেশ কলা বিভাগৰ সঞ্চালক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে গৱেষক ডঃ শইকীয়া এগৰাকী ঔপন্যাসিক তথা গল্পকাৰ হিচাপেও পৰিচিত অসম প্ৰকাশন পৰিষদে কালি ছপাযোগ্য বাণীকান্ত অসমীয়া ইউনিকোড ফ্ৰণ্ট আৰু ৰসৰাজ ৰূপান্তৰক আনুষ্ঠানিকভাৱে মুকলি কৰে উল্লেখযোগ্য যে পৰিষদৰ এলানি অভিলাষী প্ৰকল্পৰ ভিতৰত অসমীয়া ভাষাৰ ভৱিষ্যৎ সুৰক্ষাৰ বাবে ভাষা প্ৰযুক্তি বিকাশ পৰিষদৰ সহযোগত অসমীয়া ফণ্ট ফেমিলি প্ৰস্তুত কৰি উলিওৱা হৈছে আন্তঃৰাষ্ট্ৰীয় মাতৃভাষা দিৱসৰ সৈতে সংগতি ৰাখি কালি এই ছফটৱেৰ মুকলি অনুষ্ঠানত পৰিষদৰ উপাধ্যক্ষ সুমন্ত চলিহাই কয় যে এই পদক্ষেপে অসমীয়া ভাষা তথা লিপিৰ উত্তৰণৰ ক্ষেত্ৰত সুদূৰপ্ৰসাৰী প্ৰভাৱ বিস্তাৰ কৰিব এই অনুষ্ঠানতে অসম সাহিত্য সভাৰ সভাপতি ডঃ কুলধৰ শইকীয়াই নন ইউনিকোড ফ্ৰণ্টৰ আখৰ ইউনিকোডলৈ ৰূপান্তৰ কৰিব পৰা ৰসৰাজ ৰূপান্তৰক মুকলি কৰি কয় যে অসম প্ৰকাশন পৰিষদৰ উদ্যোগে অসম সাহিত্য সভাৰ মোৰ ভাষা মোৰ গৌৰৱ ধনীক অধিক শক্তিশালী কৰি তুলিব অসমীয়া ভাষাৰ ভেটি গঢ়োতা ডঃ বাণীকান্ত কাকতিৰ নামত উৎসৰ্গিত এই ফণ্ট নিৰ্মাণৰ প্ৰকল্পত ভাষা প্ৰযুক্তি বিকাশ পৰিষদৰ গুণদীপ চেতিয়া ৰাজু গোহাঁই আৰু ডঃ ভাস্কৰজ্যোতি শৰ্মাই আগভাগ লৈছিল উল্লেখযোগ্য যে এই ফণ্ট দুটা পৰিষদৰ ৱেবছাইটত এতিয়াৰে পৰা বিনামূলীয়াকৈ উপলব্ধ হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে আহোম স্বৰ্গদেউ চুকাফাৰ নীতি আৰু আদৰ্শ মানি চলাৰ বাবে আজিলৈকে অসমীয়া জাতি সংকটৰ সন্মুখীন হোৱা নাই কালি দুলীয়াজানৰ ভাদৈ পাছালিৰ গধাধৰ সিংহ সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত সদৌ টাই আহোম ছাত্ৰ সন্থাৰ ডিব্ৰুগড় জিলা সমিতিৰ দশম দ্বি বাৰ্ষিক সাধাৰণ অধিৱেশনত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি তেওঁ লগতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে দেখুৱাই থৈ যোৱা মহান আদৰ্শৰ বাবে অসমীয়া সমাজখন সামাজিক আৰু আধ্যামিক দিশত শক্তিশালী হৈ উঠিছে বুলিও মত প্ৰকাশ কৰে শ্ৰীসোণোৱালে লগতে চাওলুং চুকাফাৰ সাৰ্বজনীন নীতিক আদৰ্শ হিচাপে লৈ অসমক বিশ্বৰ বুকুত শক্তিশালী জাতি হিচাপে প্ৰতিষ্ঠা কৰিবলৈ সকলোকে আহান জনায় ৰাজ্য চৰকাৰে বিয়াল্লিছগৰাকী আহোম স্বৰ্গদেউৰ স্মৃতি সংৰক্ষণৰ বাবে চৰাইদেউৰ পাহাৰত স্মৃতিক্ষেত্ৰ নিৰ্মাণৰ বাবে ইতিমধ্যে পুঁজি প্ৰদান কৰিছে বুলিও তেওঁ প্ৰকাশ কৰে এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত আজি প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণ ৰাজ্যত পুনৰ কৰণাৰ আতংক কুইপৰ অপহৃত দুই কৰ্মচাৰীৰ বিষয়ে আলফা স্বাধীনৰ সংবাদমেল জনপ্ৰিয় শিল্পী মনোৰঞ্জন গগৈৰ মৃত্যুৰ বাতৰিকে ধৰি ভিন ভিন বাতৰিক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহে প্রথম পৃষ্ঠাৰ বাতৰি হিচাপে প্ৰকাশ কৰিছে নিয়মীয়া বাৰ্তা দৈনিক অসম আমাৰ অসম দি আছাম ট্ৰিবিউন অসমীয়া খবৰ দৈনিক জনমভূমি দৈনিক অগ্ৰদূত আদি কাকতে আলফা স্বাধীনৰ তৰফৰ পৰা কুইপৰ দুই কৰ্মচাৰী সন্দৰ্ভত চৰম শাস্তিমানেই মৃত্যুদণ্ড নহয় বুলি কৰা মন্তব্যক ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে অসমীয়া প্ৰতিদিন কাকতে কালি বিশ্ব মাতৃভাষা দিৱস উপলক্ষে অসম প্ৰকাশন পৰিষদৰ উদ্যোগত আৰু ভাষা প্ৰযুক্তি বিকাশ পৰিষদৰ সহযোগত প্ৰস্তুত কৰা ছপাযোগ্য বাণীকান্ত অসমীয়া ইউনিকোড ফ্ৰণ্ট মুকলি কৰা বাতৰিটোক প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি জেংৰাইমুখত সহোদৰ দুহেজাৰ বিছ একৈছ অনুষ্ঠানৰ শুভাৰম্ভ কৰাৰ লগতে মাজুলীত এশখন বিচনাযুক্ত চিকিৎসালয় উদ্বোধন কৰা বাতৰিটোকো প্ৰায় আটাইকেইখন কাকতেই প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে আজি প্ৰকাশিত আন আন কেইটামান গুৰুত্বপূৰ্ণ বাতৰি হ'ল ছাব্বিছ ফেব্ৰুৱাৰীত দেশজুৰি ব্যৱসায় বাণিজ্য চকা বন্ধৰ আহ্বান দেশত কৰণাৰ অধিক ভয়াৱহ প্ৰজাতিৰ ঢৌ ইত্যাদি এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠা বাতৰিত চমু অৱলোকন ধন্যবাদ সমজ্জল ভাৰত শেষৰ প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি অসমৰ তেল আৰু গেছ খণ্ডৰ কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰকল্প ৰাট্টৰ নামত উৎসৰ্গা ধেমাজি জিলাৰ কুলাজানত আজি আয়োজিত জনসভাত ধেমাজি অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ উদ্বোধন আৰু শুৱালকুছি অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন প্ৰধানমন্ত্ৰীৰ আৰু ডঃ জ্যোতিপ্ৰসাদ শইকীয়াক বীৰাংগনা সতি সাধনী ৰাজ্যিক বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে নিযুক্তি বাতৰি শেষ কৰাৰ পূৰ্বে কওঁ মাস্ক পৰিধান কৰক হাত ধুৱাকক আৰু পৰস্পৰৰ মাজত কমেও দুগজ দূৰত্ব বৰ্তাই ৰাখক কোৱিডক পৰাজিত কৰক আমাৰ পুৱাৰঞ্চলিক বাতৰি ইমানতে শেষ হ'ল নমস্কাৰ